গাইজ ৱেলকাম বেক টু মাই মৃদুল আসাম চেনেল, স্বাগতম জনালো। আজি গৈ আছো ভাওনা চাবলৈ। আজি অসমীয়া সমাজত ভাওনা কেনেকুৱা প্ৰচলিত হয় তাকে মোৰ মৃদুল আসামৰ চেনেলৰ পৰা দেখাম। এওঁ মোৰ লগত আছে মনোজ বৰুৱা। চ' ভাওনা চাব গৈ আছো, ভাওনা পৰিৱেশ কেনেকুৱা হয় আপোনালোকে এই মোবাইলত চাব পাব। চ' যদি ভিডিঅ'টো ভাল লাগে নিশ্চয় লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে অলক চাউণ্ড ছিলেক্ট কৰিব নাপাহৰিব। চ' অল দ্য বেষ্ট ডে, তো ভিডিঅ'টো চাবলৈ নাপাহৰিব। থেংক ইউ, অ'কে, বাই বাই। Thank you.
ভাবোঁ।